শব্দৰ গাঁথনিবোৰ সলনি কৰি চোৱা। কাৰোবাক চাই তুমি নাহাঁহিবা, কেৱল হাঁহি মাৰি কাৰোবালৈ চোৱা। আজিৰ মানুহ বহুত আচৰিত, সকলোৱে বিচাৰে এই চহৰৰ সকলো জ্বলি শেষ হৈ যাওক, মাত্ৰ মোৰ ঘৰটোহে বাচি যাওক। এইটোৱে ভাৱধাৰা আজিৰ যুগৰ মানুহৰ, তোমাৰ ঘৰতকৈ ওখ মোৰ ঘৰটো হওক। ঈশ্বৰে পঠালে আমাক এটি ধুনীয়া জীৱন দি, কিন্তু আমি কেৱল সম্পত্তিৰ ভৰসাত ৰৈ থাকিলোঁ। গোটেই জীৱনটোৱে নষ্ট কৰিলোঁ সম্পত্তিৰ পিছত দৌৰি, আৰু শেষত জীৱন জীয়াৰ সময় বিচাৰি ৰৈ থাকিলোঁ। মৃত্যুৰ পিছত চিতা বা কফন মাত্ৰ মানুহৰ মুখৰ কথাহে। আচলতে মৃত্যুটো তেতিয়াই হয় যেতিয়া খবৰ লোৱা কোনো নাথাকে। সম্পৰ্কবোৰ যেতিয়া প্ৰয়োজনৰ বাবে হয়, তেতিয়াহে মনত পৰে যেতিয়া প্ৰয়োজন হয়। এই সংসাৰৰ আটাইতকৈ মূল্যৱান সম্পদ হৈছে অনুভৱ, যিটো সকলোৰে ওচৰত নাথাকে। কিছুমান মানুহো বৰ আচৰিত নহয়নে? আমাৰ জীৱনৰ মাত্ৰ এটা পৃষ্ঠা পঢ়িয়ে আমাৰ জীৱনৰ গোটেই কিতাপখনে লিখি দিয়ে। আচলতে মানুহনো কি, পৃথিৱীৰ বুকুত থাকিয়ে জোনতো দাগ বিচাৰি পায়। যেতিয়া আমি প্ৰাৰ্থনাত বিচৰা যিকোনো বস্তু খুব সহজতেই পাওঁ, তেতিয়া আমি ঈশ্বৰক ধন্যবাদ দিয়াৰ পৰিৱৰ্তে এইটো ক'বলৈ আৰম্ভ কৰোঁ যে যদি ভাল কিবা এটা বিচাৰিলোঁ হয়, সকলোৰে আগত তোমাৰ দুখবোৰ প্ৰকাশ নকৰিবা, কাৰণ মানুহে তোমাৰ আগত কান্দি শুনিব পাৰে, কিন্তু আনৰ আগত হাঁহি হাঁহি ক'ব। জীৱনৰ সপোন আৰু হেঁপাহবোৰো বৰ আচৰিত নহয়নে? সেইফালে গতি কৰিব বিচাৰে যিফালে কোনো ৰাস্তা নাথাকে। আপোনজনৰ সৈতে সুখেৰে জীৱন কটোৱা, কিন্তু ঈশ্বৰৰ বাদে আন কাৰোৰে পৰা সুখৰ আশা তুমি নকৰিবা। নমস্কাৰ বন্ধুসকল, মই শ্ৰী হীৰকজ্যোতি কলিতা, আপোনালোকে চাইছে ইনস্পায়াৰিং অসম। যদি ভিডিঅ'বোৰ চাই ভাল লাগে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অলত ক্লিক কৰি দিব। ধন্যবাদ। জয় আই অসম।